উপায়? কি বিচাৰিছনো? মু মাংগ কথা দাখন। তাক মই পিস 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 কে কাটিম বাপকে। তই নেৰিবি। কাটি দুছেও ক। আইজি, ওহিন খাইহে পলম ধৰমুৱা। হাসৰই গুলো সমস্যা সমাধান নকৰে। এ, ও উপায় নেৰিবি নেৰিবি। আপুনি আগৰ পৰা গুচি যাওক বুলি কৈছো, ইয়াক মই কাটি শেষ কৰি পেলাম। কি হৈছে হা? এনেকে যে দাঁড়ালৈ খেদিছ, এইখন কি চাউথৰ চিনেমা নেকি? কি হৈছে ক? কবলৈ কিটো আছে? এই চিকা পোৱালিটোৱে যথেষ্ট। ঐ, আগৰখিনি এডিট কৰ, পিছৰখিনি ক। সি মোক ভাগৰ পৰা উলিয়াবলৈ ষড়যন্ত্ৰ কৰিছে, আৰু শিৱসাগৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে। ককাক কৈছে মোক ভাগৰ পৰা উলিয়াই দিব লাগে, তাক মই আজি নিছো। ঐ, কিহৰ শিৱসাগৰ হা? তোৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে বুলি ক, আৰু ভাড়াঘৰত কোন থাকিব কোন যাব সেই সিদ্ধান্ত ই ল'ব নোৱাৰে নহয়। ল'ম মই, কোন তই? হাতীমুৰীয়া, আৰু এই হাতীমুৰীয়া হাতৰ পৰা ইয়াক আজি কোনেও বচাব নোৱাৰে। কাইদেউ আপুনি বিচাৰ। অ' কাইদেউ, সি ককাৰ লগত ফিটিং হৈ মোৰ ভাগৰ পৰা খেদিব ওলাইছে। হ'ব, বৰ বেয়া জগ দেই। প্ৰথমে মই মাছৰ বজাৰৰ কাৰবাৰৰ দৰে ভাবিছিলোঁ, দৌৰাৰ অভ্যাস আছে বুলিহে আজি বাছিলোঁ। পিছে মই এতিয়া ভাগ হ'লৈ কেনেকৈ যাওঁ? বাৰু দেখা যাওক, অনবৰতো সি দাখন লৈ থাকিব নোৱাৰে। চাহ একাপকে খাই লওঁ। খং নকৰিবি, খং নামেই হ'ল চণ্ডাল, বুজিছা নাই? এই খং উঠিলে মানুহৰ পেটটোৱে পুৰপুৰপুৰ কৰে, পাৰপাৰপাৰপাৰ কৰে, গেছ হয়, টেঙা পানী ওলায়, নাড়ী ভেৰু ওলাই যায়, চকু ওলাই যায়, নাক ছিঙি যায়, নাপায়। ওম শান্তি ওম। কাইদেউ, এতিয়াহে মনটো ভাল লাগিছে পাই। কিন্তু কাইদেউ, মই সেই চিকা পোৱালিটোক নেৰিছো, চেফা কৰি দিম বাপেকে।
ইয়াত নহলেও শিৱসাগৰত চাজি নৈ পাৰ হবলৈ দিয়ক। একেবাৰে কাটি কাটি পিচ পিচ কৰি পেলাম। বৌতি অন্তৰত অলপ দুখ পাইছে। অ কাইদেউ, কিবা এটা উপায় দিয়ক না বৌতি শান্ত কৰিবৰ কাৰণে। গোটে গোটে 2 কেজি মানৰ ব্ৰইলাৰ এটা আনি খুৱাই দিওঁ, বৌতি শান্ত হৈ পৰিব। তই আৰু মোক কিমান দিন জ্বলাবি হে? কিমান দিন আৰু তই মোক ৰুটি পোৰা দি ওলোটাই পোলোটাই জ্বলাই থাকিবি? হেৰ 15 লাখ টকা সপোনতো কেতিয়াবা ইমান টকা দেখি পাইছ? এতিয়া 15 লাখ টকীয়া গাড়ী লয়। হেৰ গিৰিয়েৰে ডাইৰেক্টৰৰ চাকৰি নকৰে, তৃতীয় শ্ৰেণীৰ কৰ্মচাৰী। খুদ বুজিব, স্কুটাৰখন দুবাৰকৈ চাই আহিও কিনিবলৈ সাহস কৰিব পৰা নাই, আৰু তাই বেটিয়ে 15 লাখ টকীয়া গাড়ী লয়। আৰু এই কেণ্ট তাক মই হাঁহ পাৰ হোৱা হলে মুচৰি মাৰিলোহেঁতেন বাপ। অ বৰা ঘৰত আছেনে? অ বৰা, কেণ্ট খঙৰ ভমকত শুনিছো নেকি বাৰু, হয়নে নহয়? বৰা অ বৰা, হে কেণ্ট বেমাৰটোৱে মোৰ ঘৰতো খুচৰিছে, মানে ভয়াবহ ৰূপ লৈছে। হেৰি কিয়, প্লিজ আপুনি যাওক, আপোনাৰ নেগুৰ দীঘল হৈছে, নিজে পাৰিব। নেপায় নেপায় বৰা, শাস্ত্ৰত এষাৰ কথা আছে, প্ৰতিবেশীনাং ঈৰ্ষানাং, মানে প্ৰতিবেশীক ঈৰ্ষা কৰিব নেপায়। সেই শাস্ত্ৰৰ কথামতেই মই আপোনাৰ ওচৰলৈ আহিছিলোঁ, মানে এটা কথা সুধিবৰ কাৰণে আহিছিলোঁ। গাড়ীখনৰ কি ৰং ল'লে ভাল হ'ব বাৰু, মানে এটা পৰামৰ্শ, লিটিল এডভাইচ। হেই, আপুনি ক'ত গম পাব? বৰাণীয়েহে জানিব। বৰাণীকে মাতো। অ বৰাণী, বৰাণী ওলাওক বুলি কৈছো নহয়, ওলাওক, আৰু নজ্বলাব কৈ দিছো, পাই গৈছে, ওলাওক বুলি কৈছো, ওলাওক। হ'ব দিয়ক, যেতিয়া গাড়ীখন লৈ এইফালে আহিম তেতিয়া নক'ব কি ৰঙৰ কিনিলে বুলি। ৰওক, বেলেগকে সোধোগে। আকৌ এটা জ্বলন দি থৈ গ'ল বাপেকে, কি কৰোঁ বাৰু? নেদেখা নেকি, কি যে অদৰকাৰী মানুহবোৰ লগ পাওঁ নহয়। হয়, তই মোক অদৰকাৰী বুলি কৈছ, নিজৰ দেউতালক তই অদৰকাৰী বুলি কৈছ, সেইবোৰ বাদ দিয়া। বৰা আংকল, কেওট আংকল, ব্ৰহ্মণী আণ্টিয়ে যে নতুন গাড়ী লোৱাৰ সিদ্ধান্ত ল'লে গম পোৱা নে নোপোৱা? তুমিতো সেই একেই জেগাতে থাকি গলা, সেই একেই হেমন্ত কাকতি। তই সেইটো পাহৰি গৈছ বাৱা। Once upon a time, I had a beautiful luxury car. You had a head asile ha tumi ke purana surwa gari khanoke bukut khabuti loi thakar kotha kobule aise matha to nakhaba dai sakorile jao boli ulai hisu update bu diai bhul ho jabo ajikale indiyo mur kiba sakorile goi bhal lagi ase birat patta die de aho ai tai ki koi goli moi khunilu ব্ৰহ্মণী বৰা আৰু কেওঁ গাড়ী কিনিব কথাটো মোৰ বিশ্বাস হোৱা নাই। এই ৰ, আচল কথাটো পাহৰি আছো নহয়, কলিতা পুলিচক বা মেনেজ কৰিব পাৰিলে নাই, থানাত কেছ দিলে বৰ ডাঙৰ কথা হ'ব, পুলিচে উকিলে ঢোকে ঢোকে পানী খুৱাব। তেল গৰম কৰিছা যে? দেউতাৰে জানো কৈ থৈ যোৱা নাই তেল মালিচ কৰিব লাগিব বুলি, তেলখিনি গৰম হ'লে ভাল হ'ব আকৌ, মানে ঠাণ্ডা তেলেৰে মালিচ কৰিলে ইমান ভাল নহ'ব নহয়, গৰম তেলেৰে মালিচ কৰিলেহে মালিচটো ধুনীয়া হয়। তেল মালিচ? তুমি সৰুতে চৰ্দি হওঁতেহে তেল মালিচ কৰিছিলা? নহয় অ, দেউতাৰে মালিচ কৰিবলৈ কৈ থৈ গৈছে নহয়, ঠাণ্ডা তেলেৰে মালিচ কৰিলে ইমান ভাল নালাগিব, গৰম তেলেৰে মালিচ কৰিলেহে ভাল লাগিব।
আচ্ছা বাপে আহিলে নাই ও আহিল নেকি হেৰা হেৰা বুলি মাত এটা শুনিছিলো অঁ আহিলে যদি ভালেই হ'ব এইবাৰ দুইটাই ধৰি তেল মালিচ কৰিব লাগিব নহ'লে অথনিৰ নিচিনাকে পলাই পত্ৰং দিব আচ্ছা এটা কাম কৰচোন তই তেলখিনি চাচোন দেই মন কৰি থাকিবি দেই মই দেউতাক চাই আহোগে অ'কে তেলখিনি বা গৰম হ'ল নে নাই তেতিয়াহ'লে বেডৰুমত লোৱা পাৰফিউমটো বেডৰুমত যে লোৱা তুমি পাৰফিউম লোৱা গুণটো সি কেনেকৈ গম পালে তাকেইটো কুছ তো গড়বড় হে কমলা কাকতি দাই মোক কে মাতলা ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়াইছে জিঅনি এছ ছিক্স এছ মাই এয়াৰটেল ভেলু নিহাৰ জেচমিন হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড টুৱেণ্টি ওৱান ডেইজ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোট আইডিয়া ফ'ৰ জি অফিচাৰ চইচ ব্লু চেলুট টমান টাহে হিমালয় ময়শ্চাৰাইজিং এল'ভেৰা ফেচ ৱাছ টি ভি এছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবাতি হেৰি হেৰি শুনিছে হেৰি বুজিছে নাই তেল গৰম কৰি থৈ আহিছো একদম গৰম কৰি তেল গৰমে গৰমে মালিচ কৰি দিম ঠিকেই কৰিছে অন্য ধৰণৰ মালিচ কৰিব লাগিব পুলিচ মানুহটো অৱশ্যে আন এটা মালিচ আছে আৰু মালিচ আছে নেকি আছে পইচাৰ মালিচ কিন্তু কিন্তু এইখিনি সময়ত কৰিব নোৱাৰি কিয়নো এণ্টি কৰাপশ্যনৰ মানুহে টিঘিল ঘিলাই ঘূৰি ফুৰিছে ধৰা পৰিলে ডাইৰেক্ট জেল আচ্ছা কমলা মোক কথা এটা কোৱাচোন তুমি পুলিচৰ ড্ৰেছযোৰ আনি কি কৰিলা হয় মানে কি কামত লগালা হয় হৈৰা মই কাকো নকওঁ দিয়া এই কথাটো তোমাৰ আৰু মোৰ মাজত চিৰজীৱন গোপন হৈ থাকিব হেৰি আপুনি কি কথা কৈছে বাৰু কওকচোন সেইযোৰ আনি পেলাই মই কি কৰিম কওক আপুনি পাকঘৰতে লগাম নে ডাইনিং টেবুল চফা কৰিবলৈকে ব্যৱহাৰ কৰিম তেনেহলে পুলিচৰ ড্ৰেছত তোমাৰ পাৰফিউমৰ গুণ ওলাল কিয় তাকে এইটো বুজি পোৱা নাই কাৰণে কলিতা পুলিচক মালিচ কৰিবলৈ ওলাইছো সকলো প্ৰমাণ বোলে মোৰ বিৰুদ্ধে গৈছে আচ্ছা ৰ'বচোন এই যে চেণ্টৰ গুণটো মোৰ চেণ্টৰ গুণ সেই কথাটো কলিতা পুলিচে কেনেকে গম পালে এক মিনিট এই কথাটো মোৰ মাথাত খেলোৱা নাই কিয় হৰা আচ্ছা মোক এটা কথা কোৱাচোন কলিতা পুলিচে বাৰু তোমাক শুঙি থাকে নেকি কিনো বলিয়া নিচিনাকে কথা কৈছে তেতিয়াহ'লে বেডৰুমত লোৱা পাৰফিউমটো বেডৰুমত যে লোৱা তুমি পাৰফিউম লোৱা গুণটো সি কেনেকৈ গম পালে তাকেইটো কুছ তো গড়বড় হে কমলা কুছ তো গড়বড় হে কিন্তু আমিতো বাচিবই লাগিব কলিতা পুলিচক ইয়ালৈ মাতি আনো আচ্ছা সি বজ্জাতৰ হাত দিয়ে ব্লেকমেইলিং কৰিব খোজা নাইতো অপাৰেশ্যন কলিতা পুলিচ মই ভালেই কৰিলোঁ যেতিয়া ফুল ইনভেষ্টিগেশ্যন হ'ব নহ'লেতো ডিপাৰ্টমেণ্টে মোৰ ওপৰতে একশ্যন ল'লা হয় এই মোৰ ড্ৰেছযোৰ পিন্ধি পাণ দোকানৰ তামোলৰ দোকানৰ তোমাৰ সেই ঠেলাৱালা ৰিক্সাৱালাৰ পৰা 20 টকা পৰ্যন্ত লৈছে কম লাজুৰ কথা আৰে বাবা তই খাইছা খা 50 টকা খা অন্তত ড্ৰেছযোৰ ইজ্জত ৰাখ নাই কম ডাঙৰ কাণ্ড কৰিছি এতিয়াতো কালি ইনভেষ্টিগেশ্যনৰ কাৰণে আহিবই নাই নাই না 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 কাকতিটাক মই ৰাখিব নোৱাৰোঁ যিমানে আপোন নহওক মোৰ আৰে বাবা পুলিচৰ ড্ৰেছ হয় এই ভালুকুৰ নোম নহয় নহয় এই ৰাতিখন কোনে ফোন কৰিলা গাই অ কোন কাকতিদা অ কওক আছো দক ৰুমতে আছো অলপ আগত আহি পাইছো গৈ আছো ৰবক নাই নাই চাহ এটা মই আকৌ খোৱা নাই হ'ব যাই আছো কাকতিদাই মোক কে মাতলা কথাটো কাকতিদাই বুজি পাব লাগিব কিমিলেলক এনকি আশ্ৰয় দিয়াটো কিমান ভয়ানক কাৰবাৰ কাকতিদাই ভালকৈ বুজিব লাগিব ঠিক আছে
মেনেজার চাকরিটো যাবগৈ বুলি মোৰ মনটোহে বেয়া লাগিছে। তার আগতে কলিতা পুলিশক জেরা করা হব। ঐ দাদা, তোক যে এইকেইদিন ইমান ফুটিত দেখি সঁচাকৈ বৰ ভাল লাগিছে জাননে। শুন চাহ ল, স্পেচিয়েল চাহ বনাই আনিছো। ফুটিত নাথাকিবি, ৰ দেই আপডেটটো দি লওঁ। ভণ্টি, আনন্দ নালাগিব কেলে কচোন, এইকেইদিন মানে অফিচত কি খাতিৰ, মই তোক কি কম। হয় নেকি, তই দেখিলে পগলা হৈ গলি। আজিতো চিফ মার্কেটিং ম্যানেজারে মুখ তেওর কেবিনলে মাতি নি চাহ খুয়াইছে। চাহে খুয়াইছে? তাতে তোর ইমান ফুর্তি, হে চাহ কাপত নো কে টকা, 5 টকা মানে লয়। কি যে কথাবুর কও নহয়, তই মানে জুয়াই ইমান ডাঙর কোম্পানিটো চাকরি করে চাহ খুয়ার অর্থটুয়ে না জানিল। তাত আর জানিব লগা কিটো আছে, চাহ খাবলে বলি 10 টকা 20 টকা দিয়ে তো জানো। তুক কই লাভ নাই বুঝছ, চা এই সপ্তাহটোত যদি মই 3খন গাড়ী বিক্ৰী কৰিব পাৰো, মোক মাৰ্কেটিং এক্সিকিউটিভলে প্ৰমোচন দিব। কি, তাৰমানে তোৰ মেনেজাৰ চাকৰিটো গ'ল? তোৰ মেনেজাৰ চাকৰিটো গ'লে এতিয়া মই ছোৱালী ঘৰৰ মানুহৰ আগত কি বুলি ফুটনি মাৰিম? হে এক্সিকিউটিভ নে কি, সেইটো কি মানুহে গমেই নাপাব। ফুটনি মাৰিব নালাগে নহয়, কিহৰ দৰকাৰ ফুটনি মাৰিবলৈ, কাম নাই আৰু। মুঠতে এসপ্তাহৰ ভিতৰত যেনে তেনে গাড়ী 3খন বিক্ৰী কৰিব পাৰিলেই হ'ল আৰু। হে প্ৰভু, চকু মেলি চাবা আৰু। হেৰি শুনিছেন নাই, বাতিটো অকণমান চেঁচা হ'ল, হ'ব দিয়ক বুঝিছে, আপুনি গবা মাৰি ধৰিব, মই তার কাপড় কানি খুলি একেবারে মুখত জি আছে তাকে কিয় কইছা, কলিতা তুমি গুটেই কাপড় খুলি দিবা, লাজ না লাগিব তোমার। ইয়ে হয়তো মই ভাবিয়ে সোয়া নাছিল বুঝছেনে, হে তেরি, কিন্তু হাফ হাফ খুলিব লাগিব, ধরব কিন্তু ভালকে। এ মুনক মুনক মাতি লাভ নাই বুঝছে, কলিতা পুলিশ আহিয়ে গাড়ির দাম সুধক, সি আকো আঠে বাঠে বহাইহে লব। মাজনীক মাজনীক মাতিটো লাভেই নাই, তাই যেটো দেহা তাই কলিতা পুলিশক ধরি মুক কিটো সহায় কৰি দিব। হরা শুনা, তার আগতে কলিতা পুলিশক জেরা করা হব, সি কেনেকৈ আমার বেডরুমের গুণ পালে। অ হয়তো তাক জেরা করব লাগিব, জেরা মানে ভালকে জেরা করব লাগিব, মই তো কাকো গুনহাই ফুরাকে নাই, আসলতে কি জানে মই রাজনৈতিক ষড়যন্ত্রর বলি হৈছো। হেৰি আপুনি অকণমান বহক, মই পটককে আহি আছো। রাজনৈতিক ষড়যন্ত্রর বলি এওঁক দুখ দি লাভ নাই, চোর ডকাই দালাল খোঁজখোর যোনেই ধরা নপরে কিয় ধরা পড়ার লগে লগে হয় বেমারি বলে হাসপাতাল যাব, নহয় রাজনৈতিক বলি হয়েছে বলে কব, কিন্তু এটা ঘটনা হল, ময়ো তো বলি হলো। রাতিপুয়া শুই উঠি খুটি লুটালোই পানির বাবে লাইন পাতু হারি হারি কই হারি হারি কই বাথরুম যাও বলে টাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি রই কি যে ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বছর গালি কো পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনের ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে জিওনি S6S মাই এয়ারটেল ভ্যালু নিহার জেসমিন হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।